Dibrugarh Hotor Thanat Tokar Uzan Toka Hisab Kori Phaguri Purise Aruki Hamakra Dekh Juri Rajuhua Khandar Bank Kormosarir Dharmaghat Arambha Huwar Dinai Dibrugarh Jabda Lakhe Lakhe Nikhidha Toka 42 Lakh 32 Hazar 2016 সনৰ 8 নৱেম্বৰত প্ৰধানমন্ত্ৰী নিষিদ্ধ কৰা 500 আৰু 1000 টকীয়া নোট জব্দ কৰা ঘটনাই দীপ্ৰকৰত সৃষ্টি কৰিছে সঞ্চলৰ কিন্তু কৰপুৰা কেনেকৈ উলাল এই বুজন পৰিমাণৰ নিষিদ্ধ নোট এক গোপন সূত্ৰৰ পমখেৰি নবম ৰাজপুতনা ৰাইফল ৰেজিমেণ্টৰ সহযোগত বুধবাৰে পুৱা অভিযান চলাইছিল দীপ্ৰকৰ আৰক্ষীয়ে খেনা আৰক্ষীয়ে খাপ পিটিছিল গাভৰু পথাৰত তাতে সেনা আরক্ষীর জালত পড়িল দুই বাইক আরোহী বিনোদ সাহানি আর সৃষ্টি হাজরিকা AS-23K 6359 নম্বরের বাইকত অহা বিনোদ সাহানি আর সৃষ্টি হাজরিকার পর সেনা আরক্ষীয়ে জব্দ করিলে দমে দমে নিষিদ্ধ নোট যেহেতু পল্টন বজাৰ আর্মি আছে তেওঁলোকৰ সহযোগত আমাৰ এটা এটো সোর্স ইনফরমেশন অনুসৰি আজি ৰাতিপুৱা সময়ত আমি গাঁৱৰ পথাৰ তিনিআলিত দুজন মানুহ ধৰোঁ আৰু তেওঁলোকৰ লগত 42,50,000 এইটো যিটো পুৰণা টকা সেই টকা সহ পোৱা গৈছে ধৰা পৰাৰ পাছতে নিজকে নিৰপৰাধী সজাবলৈ চেষ্টা কৰিলে দুই অভিযুক্ত বিনোদ চাহানি আৰু সৃষ্টি হাজৰিকাই সকলো দোষ জাপি দিলে জনৈক ফুলবান আৰু শৰীফুল আলীৰ ওপৰত 42,32,000 টকাৰ নিষিদ্ধ নোটখিনি ডিব্ৰুগড় পোৱাই দিয়াৰ পাছতে 10,000 টকা দিয়াৰ প্ৰতিশ্ৰুতি দিছিল ফুলবান আৰু শৰীফুলে 10,000 টকাৰ লোভতেই অচল টকাখিনি তিনিচুকীয়াৰ পৰা লৈ আহিছিল অভিযুক্ত এই দুই যুৱকে বিনোদ চাহানি আৰু সৃষ্টি হাজৰিকাৰ ভাষ্যৰ পাছতেই ফুলবান আৰু শৰীফুল আলীৰ সন্ধানত আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান আনহাতে নিষিদ্ধ কৰাৰ দুবছৰৰ পাছতো 500 আৰু 1000 টকীয়া নোট সলনিৰ বেহা চলি থকা ঘটনাই খলকনি তুলিছে ডিব্ৰুগড়ত ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন দিনেশৰ সহযোগত টমাছ বুঢ়াগোহাঁই নিউজ 18 অসম নৰ্থ ইষ্ট